Hello friends, welcome back to my channel Ariful. আজি আমি ডিসকাশন কৰিম যে আমাৰ লাইফত কিছুমান প্ৰডাক্টস মিন্স কিছুমান এসেট আমাৰ থাকিব লাগে যি এসেটেৰে আমি ভৱিষ্যতে এটা বৃহৎ ওয়েলথ মিন্স সম্পত্তি আমি গঢ়িব পাৰো বা আমাৰ যেটো ওয়েলথ আছে আমাৰ যেটো সম্পত্তি আছে তাক আমি গ্ৰো কৰিব পাৰো চাওক মোৰ এই চেনেলটোত মই সদায় আপোনালোকৰ কেনেকৈ ওয়েলথ ক্ৰিয়েশ্যন কৰিব পাৰে কেনেকৈ নিজৰ সম্পত্তিটো বঢ়াব পাৰে নিজৰ টকা পইচা সম্পত্তিখিনি যেটা আমাৰ ফিউচাৰত আমাৰ ল'ৰা ছোৱালীৰ কাৰণে কামত আহে সেই বিষয়ে আমি টপিক লৈ আহো তো আজি আমি ডিসকাশন কৰিম যে পাঁচটা প্ৰডাক্ট আপোনালোকে যদি লৈ থয় তেতিয়াহ'লে তাৰ পৰা আপুনি এটা এসেট ক্ৰিয়েশ্যন কৰিব পাৰিব বলক আমি ভিডিওটো আৰম্ভ কৰোঁ ফাৰ্ষ্ট প্ৰডাক্টটো হ'ল ষ্টকছ আপুনি শেয়াৰ মাৰ্কেটত ষ্টকছ কিনি থওক আপোনাৰ আৰ্নিঙৰ এটা পাৰ্সেন্টেজ 10 to 20% যেটোৰ বিষয়ে মই অলৰেডি ভিডিও বনাই থৈছো আপোনালোকে যদি ভিডিওটো চোৱা নাই যে মোৰ আৰ্নিঙক কেনেকৈ 50 30 20 ফ্ৰেকশন কৰিব লাগে সেই ভিডিওটো যদি আপোনালোকে চোৱা নাই মই আই বাটনত লিংকটো দি দিম নহলে ডেসক্ৰিপচনত লিংকটো থাকিব আপোনালোকে গৈ পেলাই ভিডিওটো চাই ল'ব তেতিয়া আপোনালোকে গম পাব যে আমি আমাৰ আৰ্নিঙৰ ফ্ৰেকশনটো আমি কেনেকৈ কৰিব লাগে 50 30 20 ৰুলত আৰু তাৰ পৰা আমি আমাৰ ইনভেষ্টমেন্ট জাৰ্নিটো আমি ষ্টাৰ্ট কৰিব পাৰিম তো আমি যেটো 50 30 20 ৰুল আছিল তাৰে 20% যেটো আছে তাতে আমি এই ইনভেষ্টমেন্ট পাৰ্ট হয় সেই ইনভেষ্টমেন্ট পাৰ্টত আপোনালোকে কি কৰিব 5 to 10% আপোনালোকে ষ্টকছত ইনভেষ্ট কৰক ষ্টকছ মিন্স শেয়াৰ মাৰ্কেটত ইনভেষ্ট কৰক আপোনালোকে টকাটো ইনভেষ্ট কৰি দিয়ক ভাল শেয়াৰ লৈ থক তাৰ পিছত সে ফৰ এক্সাম্পল আপুনি টিচিএছৰ ষ্টকছ লৈছে টাটা কনসালটেন্সি সাৰ্ভিসৰ ষ্টকছ লৈছে আপুনি 50000 টকাৰ টিচিএছৰ ষ্টকছ ললে এতিয়া আপোনালোকে চাওক ষ্টকছৰ শেয়াৰ মাৰ্কেটৰ মজাটো কি আপুনি ইনভেষ্ট কৰি থৈ দিলে আপোনাৰ ইনভেষ্টমেন্টটো কেনেকৈ গ্ৰো কৰিব হেতু আপুনি ইয়াত মূৰ্খ হব নালাগে ইয়াতে টিচিএছ কোম্পানী তেওঁলোকৰ বহুত ভাল এক্সপাৰ্ট আছে টিচিএছ কোম্পানীৰ এক্সপাৰ্ট বিলাকে কি কৰিব নিজৰ টিচিএছ কোম্পানীটো কেনেকৈ গ্ৰো কৰিব লাগে সদায় মানে মূৰ মাৰি থাকিব তো টিচিএছ কোম্পানীৰ সেই দিগ্গজ প্লেয়াৰ গিটাই টিচিএছ কোম্পানীটো ডাঙৰ বনাই থাকিব যিমানে টিচিএছ কোম্পানীটো ডাঙৰ হৈ গৈ থাকিব সিমানে আপোনাৰ ষ্টক প্ৰাইস মিন্স আপুনি যেটো ইনভেষ্ট কৰিছিলে ইনভেষ্টমেন্ট এমাউন্টটো ডাঙৰ হৈ গৈ থাকিব তো ফাৰ্ষ্ট প্ৰডাক্টটো সেই কাৰণে মই কৈছো ষ্টকছ আপুনি ষ্টকছত ইনভেষ্ট কৰি থব ভাল কোম্পানীৰ নিজৰ এনালাইসিস কৰি পেলাই ভাল কোম্পানীৰ ষ্টকছ আপোনালোকে নিজৰ পোৰ্টফলিওত লৈ থব সেকেন্ড প্ৰডাক্টটো হ'ল যে আপোনাৰ ইনভেষ্টমেন্টৰ এটা পাৰ্ট আপুনি মিউচুৱেল ফাণ্ডত ইনভেষ্ট কৰি থব পাৰে মিউচুৱেল ফাণ্ড থকাটো আপোনালোকৰ খুবেই দৰকাৰ সব মিউচুৱেল ফাণ্ডৰ বিষয়ে মই ডিটেইলছ ভিডিও বনাই থৈছো আপোনালোকে ডেসক্ৰিপচনত গৈ পেলাই ভিডিওবিলাক চাই ল'ব মিউচুৱেল ফাণ্ডত যদি আপুনি ইনভেষ্ট কৰে তেতিয়াহ'লে আপুনি ইনভেষ্টমেন্ট কৰি থলে আপোনাৰ টকাখিনি কেনেকৈ গ্ৰো কৰিব লাগে পাৰ্টিকুলাৰ মিউচুৱেল ফাণ্ড কোম্পানীটোৰ কি থাকে ফাণ্ড মেনেজাৰ থাকে ফাণ্ড মেনেজাৰে আপোনাৰ টকাখিনি গ্ৰো কৰাত আপোনাক সহায় কৰিব বিভিন্ন শেয়াৰ ষ্টকছত তেওঁৰ যেটো ফাৰ্ষ্ট এক্সপেৰিয়েন্স আছে এক্সপেৰিয়েন্সক বেছ কৰি পেলাই তো বিভিন্ন ষ্টকছত ইনভেষ্ট কৰিব আৰু তাৰ পৰা আপোনাক গ্ৰো কৰি দিব 3 নম্বৰ ফ্যাক্টৰটো হ'ল মিন্স 3 নম্বৰ এসেটটো যেটো আপুনি ল'ব লাগে হেতু হৈছে আপোনাৰ ৰিয়েল এষ্টেটত ইনভেষ্টমেন্ট আপোনাৰ টকা আছে যদি আপুনি ৰিয়েল এষ্টেটত ইনভেষ্ট কৰি থওক আপুনি ল্যান্ড পাৰচেজ কৰি থওক আপুনি হাউস পাৰচেজ কৰক আপুনি ল্যান্ড পাৰচেজ কৰক যি কৰক আপুনি ৰিয়েল এষ্টেটত যদি পাৰে ইনভেষ্টমেন্ট কৰি থওক কাৰণ ৰিয়েল এষ্টেটৰ গ্ৰোথ প্ৰতি বছৰে 8 to 10% তো আপোনাৰ টকাখিনি গ্ৰো হ'বই আজি যদি আপুনি 2 লাখ টকা ৰিয়েল এষ্টেটত ইনভেষ্ট কৰি থৈছে তেতিয়াহ'লে 8 to 10% হিচাপে ৰিয়েল এষ্টেটৰ প্ৰতি বছৰে আপোনাক এটা ৰিটাৰ্ণ দি থাকিব যেটো কেতিয়াও ডাউন নহয় 4 নম্বৰ প্ৰডাক্টটো হ'ল যে আপুনি ডিজিটেল গোল্ডত ইনভেষ্ট কৰক জুৱেলাৰী ফিজিক্যাল জুৱেলাৰী পাৰচেজত নহয় যদি আপোনাৰ টকা আছে আপুনি ডিজিটেলি আপুনি বহুত প্ল্যাটফৰ্মত আপুনি ডিজিটেল গোল্ড আপুনি পাৰচেজ কৰিব পাৰে আপুনি ডিজিটেল গোল্ড পাৰচেজ কৰি থওক ডিজিটেল গোল্ড পাৰচেজ কৰিলে কি হ'ব ইয়াতে গ্ৰোথটো কম হলেও আপোনাৰ টকাটো ডে বাই ডে ইনক্ৰিজ হৈ গৈ থাকিব কিন্তু ভুলতো আপোনালোকে কেতিয়াও এফডি নকৰিব সব এফডি যদি কৰে আপুনি সদায় লছত থাকিব কাৰণ এফডিত আপোনাক কিমান ৰিটাৰ্ণ দিয়ে অনলি 4 to 5% ৰিটাৰ্ণ থাকে এফডি ফিক্সড ডিপোজিটত যেটো আমাৰ ইনফ্লেশনকো বিট নকৰে মিন্স মুদ্ৰাস্ফীতি যেটো আছে মুদ্ৰাস্ফীতিকো আমাৰ বিট নকৰে মুদ্ৰাস্ফীতি আমাৰ 6 to 7% হৈ আছে এতিয়া তো আপুনি কি কৰিব আপুনি এফডিত কেতিয়া নকৰিব আপোনাৰ যদি টকা আছে আপুনি টকা ডিজিটেল গোল্ড পাৰচেজ কৰি থওক ফোন পে হোক গুগল পে হোক আপুনি সব জায়গা সব প্ল্যাটফৰ্মতে আপোনালোকে ডিজিটেল গোল্ড পাৰচেজ কৰি থব পাৰে যদি টকা আছে আপুনি ডিজিটেল গোল্ড পাৰচেজ আপুনি কৰি থওক চাব আপোনাৰ ডে বাই ডে এটো এটা লাহে গৈ থক আৰু মই কৈছো না মই এই চেনেলত যেটো টপিক লৈ আহো ইনভেষ্টমেন্টৰ ওপৰত
আপোনালোকে মিনিমাম লং টাৰ্মত শ্বৰ্ট টাৰ্মৰ কাৰণে নহয় লং টাৰ্মৰ কাৰণে ইনভেষ্ট কৰোঁ 5 to 10 years আপোনালোকে এটা টাৰ্গেট লৈ পেলাই আপোনালোকে ইনভেষ্টমেণ্টটো কৰক তাৰপৰা আপুনি বহুত ধুনীয়া এটা আৰ্নিং কৰিব পাৰিব আৰু লাষ্ট পইণ্ট 5 নম্বৰ পইণ্টটো হ'ল আপোনালোকে ক্ৰিপ্টো কাৰেঞ্চিত ইনভেষ্ট কৰিব পাৰে চ' ক্ৰিপ্টো কাৰেঞ্চিত ইনভেষ্টমেণ্ট বহুতে কয় এইটো এটা বহুত ৰিস্কি ফেক্টৰ হয় কাৰণ এইটো এটা ভাৰ্চুৱেল কাৰেঞ্চি হয় ক্ৰিপ্টো কাৰেঞ্চি হয় ভাৰ্চুৱেল কাৰেঞ্চি যদি ক্ৰিপ্টো কাৰেঞ্চিত আপুনি ইনভেষ্ট কৰে তো আপুনি কি কৰিব টপত থকা দুটা প্ৰডাক্ট আপোনালোকে ল'ব পাৰে এটা হৈছে বিটকইন আৰু এটা হৈছে ইথেৰিয়াম আদাৰ ক্ৰিপ্টো কাৰেঞ্চিবিলাকৰ কথা মই নকওঁ কিন্তু বিটকইন আৰু ইথেৰিয়ামে আজি বহুত বছৰৰ পৰা ফ্ৰম লাষ্ট 10 years যদি আপুনি এই দুটাৰ গ্ৰাফ চাই তেতিয়াহ'লে চাব সিহঁতে 3,000-4,000 টাইমছ ৰিটাৰ্ণ দিছে 3,000-4,000 টাইমছ মাই গড 3,000-4,000 টাইমছ ক্ৰিপ্টো কাৰেঞ্চি ৰিটাৰ্ণ দিছে আপোনাৰ টোটেল ইনভেষ্টমেণ্টৰ 5% অনলি মই কৈছোঁ 5% অনলি আপুনি ক্ৰিপ্টো কাৰেঞ্চিত ইনভেষ্ট কৰি থ'ব কমপ্লিট নকৰিব যাতে সেই 5% যদি আপোনাৰ লছো যায় এইটো মই মই কৈছোঁ যে ক্ৰিপ্টো কাৰেঞ্চিত কেতিয়াও লছ নাযায় ক্ৰিপ্টো কাৰেঞ্চি কেতিয়াও ডুবি নাযায় কিন্তু কৈছোঁ মই যদি ডুবি যায় তাৰ পিছতো যাতে আপোনালোকৰ হেম্পাৰ নহয় সেইকাৰণে মই কৈছোঁ 5% ইনভেষ্টমেণ্ট আপোনালোকে টোটেল ইনভেষ্টমেণ্টৰ 5% আপোনালোকে ক্ৰিপ্টো কাৰেঞ্চিত ইনভেষ্ট কৰক ক্ৰিপ্টো কাৰেঞ্চিত চাব আপোনালোকৰ এটা হাই ৰিটাৰ্ণ দিব ফৰ যদি আপোনালোকে লং টাৰ্মৰ কাৰণে ইনভেষ্ট কৰে 5 to 10 years 5 to 10 yearsৰ কাৰণে আপোনালোকৰ পিৰিয়ডটো ইনভেষ্টমেণ্ট পিৰিয়ডটো লৈ ল'ব তো এইকেইটা প্ৰডাক্ট হ'ল এইকেইটা প্ৰডাক্ট আপোনালোকে এইকেইটা প্ৰডাক্টত আপোনালোকে ইনভেষ্টমেণ্ট কৰিবই লাগে যদি আপোনাৰ নিজৰ ৱেল্থটো আৰু বেছি বঢ়াব বিচাৰে আৰু ভৱিষ্যতে আপোনাৰ আৰু ৱেল্থ ক্ৰিয়েশ্যনত এই 5টা প্ৰডাক্টে আপোনালোকক খুব সহায় কৰিব আৰু এটা মই লিষ্টত ৰখা নাই যদিও চাওক যিকোনো বস্তু আমি ইনভেষ্টমেণ্ট কৰিলেও আপোনাৰ নলেজটো থকা খুব দৰকাৰ তো আপুনি নিজৰ ওপৰতো ইনভেষ্টমেণ্ট এটা কৰিব লাগিব মিনছ নিজৰ নলেজটো বঢ়াবৰ কাৰণে আপুনি ভাল ভাল কিতাপ পঢ়ক ভাল আপুনি ব্লগবিলাক পঢ়ক ৱেবছাইটত গৈ পেলাই ভাল বহুত ডাঙৰ ইনভেষ্টৰ আছে তেওঁলোকে ব্লগিং কৰে তেওঁলোকৰ ব্লগবিলাক পঢ়ক ভাল কিতাপ আছে মই কিতাপৰো কিছুমান লিংক মই মোৰ ডিছক্ৰিপশ্যনত দি থৈছোঁ আপোনালোকে গৈ পেলাই চাব পাৰে যে আপুনি শ্বেয়াৰ মাৰ্কেটৰ বেছিক নলেজ কেনে কি হয় শ্বেয়াৰ মাৰ্কেটত ডাঙৰ মানুহবিলাকে কেনেকৈ তেওঁলোকে ৱেল্থ ক্ৰিয়েশ্যন কৰিছে তেওঁলোকে কেনেকৈ শ্বেয়াৰ মাৰ্কেটৰ পৰা বহুত টকা আৰ্নিং কৰিছে আজি তেওঁলোকে আৰবপতি হৈ গৈছে বিলিয়নিয়াৰ হৈ গৈছে তো এই ডিটেইলছ বস্তুবিলাক আপোনালোকে পঢ়িবৰ কাৰণে নিজৰ নলেজটো বঢ়াব লাগিব নিজৰ টেকনিকটো বঢ়াব লাগিব কেনেকৈ টেকনিক বঢ়িব আপুনি যদি নিজকে ইনভেষ্ট কৰে নিজৰ ওপৰত যদি আপুনি ইনভেষ্ট কৰে মই 100 টকাৰ কিতাপেই হওক 200 টকাৰ কিতাপেই হওক চাওক আমি অযথা বহুত টকা নষ্ট কৰোঁ আমি ৰেষ্টুৰেণ্ট গৈ পেলাই আমি বা ডমিনছত গৈ পেলাই বা আমি আদাৰ KFC হওক বা এইবিলাকত গৈ পেলাই ৰেষ্টুৰেণ্ট গৈ পেলাই আমি বহুত টকা নষ্ট কৰোঁ কিন্তু এটা সাধাৰণ 200 টকা বা 300 টকা যদি আপুনি 300 টকাৰ কিতাপ এখন আনে সেই কিতাপখনে যিটো আপোনাক নলেজ দিব সেইটো আপোনাৰ ভৱিষ্যতে আপোনাৰ বহুত আৰ্নিং কৰাত বা জীৱনৰ বহুত এনেকুৱা জটিল পৰিস্থিতি আহিব য'ত আপোনালোকক সহায় কৰিব কেনেকৈ আপোনালোকে সেই জটিল পৰিস্থিতিৰ পৰা আপোনালোকে অভাৰকাম কৰিব পাৰে তো এনেকুৱা টপিক লৈ পেলাই মই আপোনালোকৰ মাজত সদায় আহি থাকিম আপোনালোকে যদি এই নলেজটো বহুত ভাল পাইছে এনেকুৱা নলেজেবল ভিডিঅ' যদি আপোনালোকে আৰু বিচাৰে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব আৰু লাইক বাটনটো ক্লিক কৰক আৰু এই নলেজটো সকলোৰে মাজত বিলাই দিয়ক যাতে সকলোৰে নলেজটো বাঢ়ে আৰু সকলোৱে যাতে ৱেল্থ ক্ৰিয়েশ্যন কৰিব পাৰে তো আজিৰ কাৰণে ইমানেই অতি সোনকালে নতুন টপিক লৈ পেলাই মই আকৌ আহি আছোঁ আপোনালোকৰ মাজত সকলোৱে ভালে থাকক আজিৰ কাৰণে বাই বাই